স্বাগতম সকলকে মই দিলদার আপুনি চাইছে ষ্টুডিঅ' ৰক্স আসামিজ গাইজ চক এইবিলাক গছ গছনি আছে আৰু ধুমুহা হৈ আছে ইয়াত মানে চাউথ ইণ্ডিয়াত মই চাউথ ইণ্ডিয়াত আছোঁ বেংগালুৰুত কৰ্ণাটকাত মানে ইমান ধুমুহা বাৰিষা বৰষুণ কিন্তু আমাৰ অসমত এতিয়া খুবেই ৰ'দ দি আছে মানে টেম্পাৰেচাৰটো এৰাউণ্ড 38-39 ডিগ্ৰী চেলচিয়াছত গৈছে তাৰ মেইন কাৰণটো চব গছ গছনি ইয়াত গছ গছনি খুবেই বেছি মানে প্ৰত্যেক জেগাতে মানে আপোনাৰ জংঘলৰ নিচিনা আমাৰ হোষ্টেলৰ এইটো মানে কেম্পাছ হয় কিন্তু যিটো দৃশ্য আপুনি দেখা পালে আৰু আগত দেখা পাব সেইবিলাক মানে আমাৰ কলেজৰ ভিতৰতেই মানে হাবিৰ নিচিনা লাষ্টত চ' এই জংঘলবিলাক আছে চ' গোটেই কৰ্ণাটকাটোত কি হয় যে গছ গছনি বহুত বেছি যিটো অসমত এটা সময়ত আছিলে আজিৰ পৰা 15-20 বছৰ আগতে গছ গছনি হাবি জংঘলৰ পৰিমাণ বহুত বেছি আছিল কিন্তু লাহে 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 মানুহে সেইবিলাক চব কাটি ধ্বংস কৰি দিয়াছে আপুনি গম পাই নাই যে জীৱ জন্তুবিলাক বিলুপ্ত হোৱাৰ সেইটো মেইন কাৰণ এজ ৱেল এজ ৱেডাৰৰ যিটো মানে এক্সট্ৰিমনেছ কেতিয়াবা ইমান বানপানী বা কেতিয়াবা আকৌ বেছি বেছি ৰ'দ চ' এইটো গছ গছনি কাটি শেষ কৰি মানে পেলোৱাৰ ন এটা পৰিণতি আছে এই বস্তুটো হৈ আছে নৰ্থ ইণ্ডিয়াত গছ গছনিবিলাক কাটি শেষ কৰি আছে বেছি ধৰণে আৰু ইয়াত যাক দেখা পাই আছে বিভিন্ন ধৰণৰ গছ গছনি আজি মৰ্ণিঙৰ পৰাই খুব মানে কি কয় ধুমুহা এজ ৱেল এজ বৰষুণ দি আছে পুৰা আৰু ৱেডাৰটো খুব ধুনীয়া ইয়াৰ হোষ্টেলৰ চৌপাশ চ' গছ গছনিবিলাক আমি সংৰক্ষণ কৰিব লাগে সিমান গছ গছনি কাটিব নালাগে অফকোৰ্চ মানে মানুহ বাঢ়ি আছে জনসংখ্যা বাঢ়ি আছে তথাপিও যদি সেইটো বঢ়াৰ অনুপাতে যদি গছ গছনিবিলাক কাটি শেষ কৰা হয় তেতিয়াহ'লে জীৱ জন্তুবিলাক বিলুপ্ত হ'ব হ'বই প্লাছ যিটো এফেক্ট আছে গছ গছনি কাটাৰ ফলত সেই এফেক্টটো ইনডাইৰেক্টলি মানুহৰ ওপৰতেই পৰে যিটো হঠাৎ অত্যাধিক গৰম বা কেতিয়াবা বানপানী একেলেঠাৰিয়ে চ' সেই বস্তুটো আমি মানুহবিলাকে অনুধাৱন কৰিব লাগে আৰু গছ গছনিবিলাক সংৰক্ষণ কৰিব লাগে কমচে কম গছ গছনিবিলাক ৰুব নোৱাৰিলেও কাটিব কিন্তু নালাগে সিহঁতক সংৰক্ষণ কৰিব লাগে সিহঁতক প্ৰটেক্ট কৰিব লাগে আৰু গছ গছনি আৰু মানুহ যিটো আমিতো জানোৱেই যে যিটো অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ যিটো এক্সচেঞ্জিং হয় গছ নাথাকিলে মানুহ থকাটো একেবাৰে অসম্ভৱ আৰু ৱেডাৰৰ যিটো তাৰতম্য আমাৰ নৰ্থ ইণ্ডিয়াত বা নৰ্থ ইষ্টত বা অসমত বেছিকৈ দেখা যায় সেই বস্তুটো একমাত্ৰ গছ গছনি কাটি শেষ কৰোৱাৰ ফলতহে হৈ আছে বুলি মই পাৰ্চনেলি ভাবোঁ তো গাইজ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চেনেলটো গাইজ নতুন চেনেল হয়